এই মুহূৰ্তত লেটেষ্ট আপডেট আমি আপোনালোকক দিব বিচাৰিছোঁ। মণিপুৰৰ হিংসাত 50 জনতকৈ অধিক লোকৰ মৃত্যু হৈছে বৰ্তমানলৈকে। বৰ্তমানলৈকে যি তথ্য পোৱা গৈছে, 54 জন লোকে প্ৰাণ হেৰুৱাব লগা হৈছে মণিপুৰৰ এই হিংসাৰ ঘটনাত। এই মুহূৰ্তৰ মণিপুৰক লৈ লেটেষ্ট আপডেট আমি আপোনালোকক দিছোঁ। 54 জন লোকৰ বৰ্তমানলৈকে মৃত্যুৰ খবৰ পোৱা গৈছে মণিপুৰৰ হিংসাত। 16টা মৃতদেহ চিকিৎসালয়ৰ মৰ্গত ৰখা হৈছে, 15টা মৃতদেহ ৰখা হৈছে ইম্ফলৰ জৱাহৰলাল নেহৰু চিকিৎসা বিজ্ঞান প্ৰতিষ্ঠানত, ইম্ফলৰ আঞ্চলিক চিকিৎসা বিজ্ঞান প্ৰতিষ্ঠানত 23টা। যোৱা 12 ঘণ্টাত ইম্ফল পূব আৰু পশ্চিম জিলাত বহুকেইটা বিক্ষিপ্ত ঘটনা, জ্বলাই দিয়া হৈছে ঘৰ বাহন ইত্যাদি। হিংসাজৰ্জৰ অঞ্চলৰ পৰা 13,000 লোকক সুৰক্ষিত স্থানলৈ স্থানান্তৰ, সেনাৰ শিবিৰত ৰখা হৈছে স্পৰ্শকাতৰ অঞ্চলসমূহত সেই অঞ্চলসমূহৰ লোকক। আৰু এই মুহূৰ্ততো হিংসাৰ দাবানল অব্যাহত মণিপুৰত। মণিপুৰত হিংসাত বৰ্তমানলৈকে 54 জন লোকৰ মৃত্যু তথ্য পোৱা গৈছে। বিভিন্ন জেগাত শৰণাৰ্থী শিবিৰ পতা হৈছে, অস্থায়ী শৰণাৰ্থী শিবিৰ। শৰণাৰ্থী শিবিৰত ৰখা হৈছে লোকক, মণিপুৰৰ জনতাক ৰখা হৈছে। 54 জন লোকৰ বৰ্তমানলৈকে মৃত্যুৰ তথ্য পোৱা গৈছে। সেনাই মণিপুৰত অব্যাহত ৰাখিছে ফ্লেগ মাৰ্চ। ফ্লেগ মাৰ্চ স্থানে ঠায়ে ঠায়ে মণিপুৰত সেনাই অব্যাহত ৰাখিছে। 13,000 লোকক সুৰক্ষিত স্থানলৈ স্থানান্তৰিত কৰা হৈছে। আৰু সম্পূৰ্ণৰূপে হিংসাৰ দাবানল মণিপুৰত। 55টা কোম্পানী মোতায়েন কৰা হৈছে সেনাৰ। অস্থায়ী শৰণাৰ্থী শিবিৰ, ইণ্টাৰনেট সেৱা বন্ধ। আৰু এই মুহূৰ্তত হিংসাৰ দাবানল সম্পূৰ্ণৰূপে মণিপুৰত। মণিপুৰৰ হিংসাই এই মুহূৰ্তত 45 জনৰ প্ৰাণ ল'লে এই মুহূৰ্তলৈকে। ইয়াৰ কিছু দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই আছোঁ। মৃতদেহৰ সংখ্যা, মৃতলোকৰ সংখ্যা 54 জনলৈ বৃদ্ধি পাইছে। আৰু হিংসাৰ দাবানলত হিংসাৰ অগ্নিত জ্বলিছে মণিপুৰ। মণিপুৰত হিংসা ঠায়ে ঠায়ে যদিও নিয়ন্ত্ৰণলৈ আহিছে, কিছু স্থান এতিয়াও উত্তপ্ত হৈ থকাৰ তথ্য পোৱা গৈছে। ঠায়ে ঠায়ে আৰক্ষী আৰু সেনাৰ ফ্লেগ মাৰ্চ, দেখা পোৱা গৈছে। মণিপুৰৰ বিভিন্ন স্থানত ইণ্টাৰনেট সেৱা বৰ্তমানো বন্ধ ৰখা হৈছে। ফ্লেগ মাৰ্চ সেনাই বিভিন্ন স্থানত কৰি আছে। মৃত্যুৰ সংখ্যা, মৃতকৰ সংখ্যা 54 জন হৈছেগৈ বৰ্তমানলৈকে। আৰু এই মুহূৰ্তত সম্পূৰ্ণৰূপে অনিয়ন্ত্ৰিত অৱস্থাত মণিপুৰ, হিংসাৰ দাবানল মণিপুৰত। ঠায়ে ঠায়ে প্ৰতিবাদো হৈ আছে। শ্বিলঙতো প্ৰতিবাদ হোৱা দেখা পোৱা গৈছে, গুৱাহাটীতো প্ৰতিবাদ হৈছে। তাৰ মাজতে এয়া প্ৰতিবাদ, কিন্তু হিংসাত জ্বলিছে মণিপুৰ।